ঠাণ্ডা বতৰ কিবা এটা খাওঁ খাওঁ লাগি আছে গতিকে এটা বস্তু বনাম এয়া ঘৰৰ কল দেই ঘৰৰ কল মানে আমাৰ ঘৰৰ নহয় আৰু মানে মোৰ নেবাৰ এজনৰ ঘৰতে লাগিছে আৰু তেওঁলোকে দিছে গতিকে বহুত ভাল ফ্ৰেছ বস্তু আজি ছিঙিছে গতিকে মই আজিয়ে ইয়াৰ পৰা মই বস্তু এটা বনাম বুলি ভাবিছিলোঁ কাঁচকলৰ চিপছটো চবেই খাইছে ন মই বনাম এটা ঘৰত কেনেকৈ চিপছটো বনাই মই সেইটো দেখাই দিম মই কেনেকৈ বনাওঁ সেইটোহে দেখাম আচলতে এফালে মই যি ঠাণ্ডা বতৰৰ কাৰণে ফুচকা খাম বুলি এয়া আলু অলপ মই সিদ্ধ কৰিছোঁ ভালকৈ কাটি ফুচকাৰ যিটো ভিতৰত ভৰাই হেৰিটো বনাম এনেকৈ কাটি ল'লে যিটো ধুনীয়া মানে হেৰি দেখিছে এনেকৈ ধুনীয়াকৈ বাকলিটো গুচাই ল'ব লাগিব এনেকৈ মই গোটেইকেইটা গুচাই ল'ম কাঁচকলখিনি পিহনাত পিহি ল'লোঁ ভালকৈ এই যে চিপছৰ আকাৰত গোটেইখিনি কাটি ল'লোঁ তাৰপিছত সেইখিনি ধুই অলপ পানীখিনি টুকি থ'ম এয়া দেখিছেনে ধুনীয়া চিপছৰ আকাৰত হৈছেনে এনেকৈ মই এইখিনি বনাই ল'ম এয়া কাঁচকলৰ কিমানখিনি হৈছে দেখিছেনে এনেকৈ মই গোটেইখিনি ধুই পেলাই পানীটো মই টুক খাবলৈ দিম অলপ ড্ৰাই হ'লে বনাম বস্তুটো এইফালে মই কেৰাহীটোত মিঠাতেল বহাই দিছোঁ আৰু এয়া দেখিছেনে কলখিনি যে মই টুকি পেলাই এনেকৈ শুকুৱাই থ'লোঁ এতিয়া মই এয়া ধুনীয়াকৈ অলপকৈ মই ভাজিম এনেই কাঁচকলটো ঘৰত আচলতে ল'ৰা ছোৱালীবিলাকে নাখায় কিন্তু এনেকৈ যেতিয়া ভাজি দিব তেতিয়া মানে চিপছৰ আকাৰত ভাজি দিলে সিহঁতে খাবলৈ মানে হেৰি নকৰে বেয়া নাপায় আৰু ফ্ৰেছ বস্তু দেখিলেই মই গছৰ বস্তু একেবাৰে আজিয়ে ছিঙিছে আৰু আজিয়ে মই বনাইছোঁ দেখিছেনে মই এনেকৈ এইখিনি কাঢ়ি থ'ম এই চাকনিখনত এয়া টুকি থৈছিলোঁ যে পানীটো যাবৰ কাৰণে অথনি কুটিছিলোঁ দেখিছিলে এই গোটেইখিনি মই ধুনীয়াকৈ ভাজি ল'ম এয়া দেখিছেনে মোৰ ভাজাখিনি ৰেডি হৈ গ'ল ইয়াত আৰু ঘৰুৱা সেই হিচাপে ভাজিছোঁ গতিকে মই এই জলকীয়া অকণমান নামমাত্ৰ গুড়া দিম বেছি নিদিওঁ কাৰণ জ্বলা হ'লে খাবলৈ চবেই অসুবিধা পায় আৰু অকণমান দিম এয়া ক'লা নিমখ এইটো অকণমান মই ইয়াতে দি দিম জালুক অকণমান জালুকৰ গুড়া খালে ভাল সেইকাৰণে মই অলপ গোন্ধটো বহুত ধুনীয়া ওলাইছে মোৰ চিপছ ৰেডি হৈ গ'ল বৰষুণৰ দিনত আপোনালোকেও এনেকৈ বনাই খাব বহুত ভাল লাগে মই এইটো খাইছোঁ বঢ়িয়া হৈছে আহিছে ন শব্দটো আহিছে ন সেয়া বহুত ধুনীয়া হৈছে আপোনালোকেও এনেকৈ খাব কেৰাহীটো গৰম হৈ থাকোঁতে ফুচকাখিনিও মই ভাজি ল'লোঁ গোটেইখিনি ফুচকা ভাজি লৈ মই কাঢ়ি ল'লোঁ আৰু একেলগে ইভিনিঙত কাঁচকলৰ চিপছৰ লগতে পৰিৱেশন কৰিলোঁ এয়া আলুখিনি ল'লোঁ পিটিকা কৰি সিজাইছিলোঁ দেখিছে তাতে অকণমান খালি চাট মছলা দিছোঁ বেলেগ মই একো ইউজ কৰা নাই চাট মছলা আৰু অকণমান নিমখ দিছোঁ কাৰণ জ্বলা মছলা এইবিলাক বেছিকৈ নিদিওঁ আৰু এইটো ইমলি পানী
এইটো গম পাইছে আৰু এইখিনি ফুচকাখিনি আপোনালোকক দেখুৱালোঁ আজি বৰষুণৰ বতৰত খোৱা ইভিনিঙৰ এয়া মোৰ ৰেডি হৈ গ'ল আৰু এইখিনিতো মই দেখাইছিলোঁৱে কাঁচকলৰ চিপছ দেখি পেলাই ৰ'বৰ মন নোযোৱা হৈছে খায়ে আছোঁ মানে ভজাৰ পৰা বৰষুণৰ বতৰত বহুত ভাল লাগে খাবলৈ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ